হালধীয়াবোৰ দেখি আপোনালোকৰ মনবিলাক কেনেকুৱা লাগিছে বাৰু কমেণ্ট কৰি জনাব দেই। আৰু এই হালধীয়াখিনিৰ পৰাই আজি এটা টেষ্টি ৰেচিপি বনাওঁ আহকচোন। আৰু মই ধুনীয়াকৈ ফুলবিলাক এয়া ছিঙি আনিলোঁ দেখিছেনে, আৰু একদম চাফা কৰি আছোঁ, মানে ফুলৰ পাহিবিলাকহে লৈছোঁ। ভালকৈ মন কৰিব, এয়া মই ফুলৰ পাহিবোৰহে লৈছোঁ। পাহিবোৰ মই ধুনীয়াকৈ এৰুৱাই ল'ম এতিয়া। ইয়া ভালকৈ মন দি চাব ফুলৰ পাহিবিলাকহে। এয়া দেখিছেনে ফুলৰ পাহিখিনি কিমান ধুনীয়াকৈ মই এৰুৱাই ল'লোঁ। আৰু এতিয়া ধুই মেলি চাফা কৰি ল'ম। আৰু ইফালে এখন কেৰাহীত মিঠাতেল দি ল'লোঁ। মিঠাতেল বহুত বেছিও দিব নালাগে, মানে জোখত দিলেই হয় আৰু। আৰু পিঁয়াজ দি দিছোঁ এতিয়া। লগতে এয়া তিনিটা জলকীয়া, জ্বলাটো নিজৰ জোখমতে দিব পাৰিব। আৰু তেলতে এয়া হালধি দি দিছোঁ। আৰু এতিয়া পিঁয়াজখিনি অকণমান ৰঙচুৱাকৈ ভাজি ল'ম। আৰু পিঁয়াজ ৰঙচুৱা হ'লত এয়া সোণাৰু ফুলখিনি দি দিছোঁ তেলতে। আৰু বেছি সময় ভাজিবলৈ দৰকাৰ নাই, মানে খুব সোনকালে সিজে সোণাৰু ফুলখিনি, যিহেতু একেবাৰে কোমল হয় আৰু খাবলৈ বহুত টেষ্টি হয়। আপোনালোকে এবাৰ বনাই ট্ৰাই কৰি চাবচোন, খাবলৈ মানে বহুত টেষ্টি হয়। মই কিদৰে বনাইছোঁ আপোনালোকক দেখুৱাই আছোঁ। মই এনেকৈ লৰাই জোখমতে নিমখ দি দিম। এয়া নিমখটো দি ল'লোঁ। আৰু মই ঢাকোন দি ভাজিছিলোঁ, কিন্তু সেয়া ক্লিপটো কি হৈ গ'ল মই বিচাৰি নাপালোঁ। অকণমান ঢাকিও মই সিজাই লৈছিলোঁ। এয়া দেখিছেনে, এয়া সিজিলেই বুলি ক'ব পাৰি। আৰু ধুনীয়াকৈ লৰাই ল'লোঁ। আৰু এতিয়া এটা ডিম ভাঙি লৈছোঁ, ডিমটো দি দিম ইয়াত। ডিমটো সিজালৈকে এতিয়া ধুনীয়াকৈ লৰাই ল'ম। এয়া হ'লেই আৰু, ডিম সিজিলেই হ'ল। এয়া সোণাৰু ফুলৰ ৰেচিপি আমাৰ খাব পৰা হৈয়ে গ'ল। আৰু ৰেচিপিটো কেনেকুৱা পালে আপোনালোকে জনাবচোন। খাবলৈ কিন্তু বহুত টেষ্টি হয়, এবাৰ ট্ৰাই কৰি চাব। আৰু যদি কোনোবাই নতুনকৈ চাইছে মোৰ চেনেলটো, প্লিজ ছাবস্ক্ৰাইব কৰি কাষতে থকা বেলটো দবাই অল কৰি ল'ব, যাতে আহিব লগা ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যন পাই থাকে।